সংকটত ঢেকিয়া পতিয়া বাঘ, বলিয়া বানত বনৰজাৰ বিপদ, কাজিৰঙাৰ পৰা লাওখোৱালৈ বানত আলৈ আথানি হৈছে বনৰজা ঢেকিয়া পতিয়া বাঘৰ। অৰণ্যৰ ৰজাই জনঅৰণ্যত সোমাই কৰিছে হাহাকাৰ। বাটৰ কাষত মন্দিৰৰ সমীপতো বাহৰ পাতিছে বনৰজাই। ৰাজ্যত ভৰ বাৰিষাত বানত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানকে ধৰি প্ৰায় আটাইকেইখন উদ্যান আৰু বনাঞ্চল। এনে পৰিস্থিতিত অন্য জীৱকুলৰ লগতে সংকটত পৰিছে ঢেকীয়াপতীয়া বাঘো। এই দৃশ্য নগাঁৱৰ জুৰিয়া জনঅৰণ্যত সোমাই পৰিছে লাওখোৱা অভয়াৰণ্যৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। বানৰ কবলত পৰা লাওখোৱা অভয়াৰণ্যত থকা ঠাইৰ লগতে অভাৱ হৈছে খাদ্যৰো। খাদ্যৰ সন্ধানতে বুধবাৰে জুৰিয়াৰ জেঙনি গাঁৱত সোমাইছিল এইটো ঢেকীয়াপতীয়া। পিছে বাঘ দেখি যুযুধান ৰূপত ওলাই আহিল ৰাইজ। নিজকে বচাবলৈ প্ৰাণ তাকি পলাইছে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো। এই দৃশ্যই প্ৰমাণ কৰে চলিত বানত কিমান সংকটাপন্ন হৈ পৰিছে ঢেকীয়াপতীয়া বাঘ। ইপিনে কাজিৰঙাত বানৰ বাবে মহাসংকটত পৰিছে ঢেকীয়াপতীয়া বাঘ। বানত ডুবিছে কাজিৰঙাৰ ব্যঘ্ৰ সংৰক্ষণ বনাঞ্চলো। ফলত অৰণ্যৰ ভিতৰত থকা ঢেকীয়াপতীয়া বাঘো ওলাই আহিবলৈ বাধ্য হৈছে মুকলিলৈ। এই ছবিখনেই তাৰ জ্বলন্ত প্ৰমাণ। কাজিৰঙাৰ হালধিবাৰীত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পানীৰ মাজতে অকণমান জিৰাইছে এইটো ঢেকীয়াপতীয়া বাঘে। এটা মন্দিৰৰ সমীপত পথৰ কাষত এজোপা গছৰ আশ্ৰয়ত জিৰণি লৈছে বাঘটোৱে। সাধাৰণতে ঢেকীয়াপতীয়া বাঘ ওলাই নাহে বাট পথৰ ইমান ওচৰলৈ। ইয়াৰ পৰাই অনুমান কৰিব পাৰি বনাঞ্চলৰ ভিতৰত আচলতে বানপানী কিমান ভয়াৱহ। কাজিৰঙা বা জুৰিয়াতেই নহয়, মাজুলীতো বানে বিপদ মাতিছে ঢেকীয়াপতীয়া বাঘলৈ। হাবিৰ পৰা মানুহৰ বাৰীত আশ্ৰয় লৈছেহি এটা ঢেকীয়াপতীয়া বাঘে। যে বানৰ বাবে কিমান সংকটত পৰিছে ঢেকীয়াপতীয়া বাঘ, ই তাৰেই প্ৰমাণ। কেৱল ঢেকীয়াপতীয়া বাঘেই নহয়, নাহৰ ফুটুকীৰো একেই দৃশ্য। এই দৃশ্য ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে সৰুপথাৰৰ বিজেপি বিধায়ক বিশ্বজিৎ ফুকনে। পথৰ কাষতে দেখা গৈছে এইটো নাহৰ ফুটুকী, নাম্বৰ বন্যপ্ৰাণী অভয়াৰণ্যৰ এই দৃশ্য। উল্লেখযোগ্য যে অসমৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, মানস ৰাষ্ট্ৰীয় উদ্যান, ওৰাং ৰাষ্ট্ৰীয় উদ্যান, লাওখোৱা বুঢ়াচাপৰি অৰণ্যত পোৱা যায় ঢেকীয়াপতীয়া বাঘ। ইয়াৰ উপৰি মেঘালয় আৰু চিৰাঙতো আছে ঢেকীয়াপতীয়া বাঘ। কিন্তু শেহতীয়া বানত ৰাজ্যৰ আটাইকেইখন ৰাষ্ট্ৰীয় উদ্যান আৰু বনাঞ্চল লগতে অভয়াৰণ্য পানীত বুৰ যোৱাৰ ফলত সংকটত পৰিছে বনৰজা ঢেকীয়াপতীয়া বাঘ। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰূপহীহাটৰ পৰা মুজাম্মিল হক আৰু মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ সহযোগত নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।